হয় শিৱসাগৰ জিলাত দিচাং আৰু ধিৰৈ নদীৰ জলস্তৰ হ্ৰাস হৈছে যদিও কিন্তু বানাক্ৰান্ত ৰাইজৰ দুখ দুৰ্গতি অন্ত পৰা নাই কাৰণ জলস্তৰ হ্ৰাস হ'লেও খ শ পৰিয়াল এতিয়াও ঘৰলৈ উভতি যাবলৈ সক্ষম হোৱা নাই কাৰণ ঘৰবিলাক ঘৰৰ ঘৰ বাৰী সকলো পানীত ডুব গৈ আছে মই বৰ্তমান শিৱসাগৰৰ ৰাজমাৰীৰ সাতত্ৰিছ টং ৰাষ্ট্ৰীয় ঘাইপথৰ এটা দৃশ্য দেখুৱাব বিচাৰিছোঁ কাৰণ এই সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথতে যোৱা এসপ্তাহ দহ দিন ধৰি ইয়াত বানাক্ৰান্ত বহু পৰিয়ালে আশ্ৰয় লৈ আছে সৰু সৰু জুপুৰি বনাই এয়া মই দেখুৱাইছোঁ ইয়াত এই ৰাজমাইত সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথত এনেধৰণেই সৰু সৰু কোঠ কোঠা ইয়াত অস্থায়ীভাৱে নিৰ্মাণ কৰি এনেধৰণেই থাকিবলগীয়া হৈছে যাৰ বাবে তেওঁলোকে বাৰুকৈয়ে খাইছে জলা কলা অনেক সমস্যাত আছে শ শ পৰিয়াল হাতত স্নং ৰাষ্ট্ৰীয় ঘাইপথত ইয়াত কেমেৰা ঢুকি পোৱালৈকে ইয়াত আমি দৃশ্য দেখুৱাইছোঁ যে খ শ পৰিয়াল এইধৰণেই বসবাস কৰিবলগীয়া হৈছে এটুকা বিশুদ্ধ খোৱাপানীৰ অভাৱ ইয়াৰ উপৰিও থকা মেলা বহুখিনি অভাৱ মই সেই ভিতৰৰ দৃশ্য দেখুৱাব বিচাৰিছোঁ ভিতৰত এয়া দেখুৱাইছোঁ যে শিৱসাগৰ ৰাজমাই দৃশ্য হাতত স্নং ৰাষ্ট্ৰীয় ঘাইপথত এনেধৰণেই বৰ্তমান আশ্ৰয় শিবিৰত দিন পাৰ কৰিছে এইসকল পৰিয়ালে যিসকলে দহ দিন হৈ গ'ল তেওঁলোকে নিজৰ ঘৰখনলৈ যাবলৈ এতিয়াও সক্ষম হোৱা নাই কাৰণ পানী এখন বিচনাই মাত্ৰ তাতে পৰিয়ালটো থাকিবলগীয়া হয় এনেকে ধৰণেই আছে খ খ পৰিয়াল কি কি সমস্যাৰ সন্মুখীন হৈছে সেই বিষয়ে মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কি কি সমস্যাত কি কি পৰিছে সমস্যা বহু আছে ছাৰ আমাৰ সমস্যা খৰিৰ সমস্যা হৈছে তাৰপৰা আমাৰ পানীৰ সমস্যা হৈছে আকৌ খোৱা বোৱা সমস্যা আমি তিনি টাইম বনাবও নোৱাৰো খৰি নাই তাৰপৰা এবেলাহে বনাই খাইছো আৰু যেনে তেনে জ্বৰ কাহ পায়খানা বমি হৈছে

আৰু খোৱা বোৱাৰ সমস্যা হৈছে ৰোগ মানে জ্বৰ হৈছে কাহ হৈছে এই পাইখানা হৈছে মানুহৰ ডায়েৰিয়া নিচিনা বমি কৰিছে সৰু লৰা ছোৱালী জ্বৰ হৈছে সেইবিলাকৰ কাৰণে আমি সদায় আহো দৰৱ পাতি দিয়া ব্যৱস্থা হৈছে বাৰু এইবিলাক দৰৱ পাতি সুবিধা পাইছে তেওঁলোকে

ইয়াৰ উপৰি এই দৃশ্য দেখুৱাইছোঁ যে সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথতো এয়া মই দেখুৱাইছোঁ কেইবা শতাধিক পৰিয়ালে আশ্ৰয় লৈ আছে বিগত কেইবাদিন ধৰি প্ৰায় এসপ্তাহ দহ দিন ধৰি এনেধৰণেই সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথত তেওঁলোকে আশ্ৰয় আশ্ৰয় লৈ আছে আৰু এই আশ্ৰয় যিবিলাকস্থলী আশ্ৰয় লৈ আছে ইয়াতো বিশুদ্ধ খোৱা পানীৰ অভাৱ খৰিৰ অভাৱ ইতিমধ্যে বহু পৰিয়ালৰ গেছ নাই যাৰ বাবে ৰান্ধিবলৈ অসুবিধা বিশুদ্ধ খোৱা পানীৰ অভাৱত বিভিন্ন ৰোগে দেখা দিয়া বুলিও ইয়াত সদৌৰি কৰিছে খুদ আশা কৰ্মীসকলে অনাগত সময়ত লক্ষণীয় হ'ব এইসকল পৰিয়ালক কেতিয়াকৈ ভালদৰে সুৰক্ষিত স্থানলৈ নিজৰ ঘৰখনলৈ লৈ যাব পৰা হ'ব সেয়া অনাগত সময়ত লক্ষণীয় হ'ব